এটা হওক নতুন এটা ভ্লগ লৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ ইয়াৰ ক'ত গৈছিলোঁ বাৰু আপোনালোকক কৈ আছোঁ ইয়াৰ ৰাতিপুৱা মানে ওলাই আহিছিলোঁ এফালে দেই ক'ত আহিছোঁ বাৰু কিহৰ কাৰণে আহিলোঁ আপোনালোকক দেখাই চে চাই থাকক ভিডিঅ'টো আপোনালোকে ইফালে কিহৰ কাৰণে আহিলোঁ আপোনালোকে দেখি গমেই পাইছে নহয় জানো ইফালে আজি ইয়াৰ সূতা পোতাৰ কাম আৰম্ভ কৰিছে ইয়াক সূতা পূতা কাম মানে কাৰ ঘৰ আপোনালোকক কোৱাই নাই নহয় জানো এইফালে ইজনৰ ঘৰ দেই এয়া আমাৰ ঘৰৰে হয় ভতিজা এজনে ইয়াৰ ঘৰ এখন সপোনৰ ঘৰ বনাবৰ কাৰণে আজি ইয়াৰ সূতা পূতা কাম আৰম্ভ কৰিছে আৰু সকলোৱে মন যায় নহয় জানো সপোনৰ ঘৰ এখন বনাবৰ কাৰণে সেয়া তেওঁলোকে আজি প্ৰায় ফুটা ফুটি আৰম্ভ মানে কৰিছে আৰু সকলোৱে আশীৰ্বাদ কৰিব দেই মোৰ লগতে আৰু ঘৰ বনোৱা কামজন সুকলমে হৈ যায় আপোনালোকে সকলোৱে আশীৰ্বাদ কৰিব আৰু এইফালে আছে ৰাইজসকলৰ মানে ঘৰৰ গৃহটো আছে আৰু বাকী ওচৰ চুবুৰীয়া দুই এজন তেওঁলোকো আহিছে আৰু এইফালে ভকত এজনকো মাতিলে ইয়াৰ আশীৰ্বাদ ভাগি দিবৰ কাৰণে আৰু ইফালে মিস্ত্ৰী লাগি আছে আৰু ঘৰৰ গৃহটো আছে আৰু আৰু এইফালে ইয়াৰ ভতিজাজনৰ মাক হয় দেই মোৰ জা হয় তেওঁ ইয়াৰ মানে খুটা দিব লাগে যে শ'ল তাম এইবিলাক তেওঁ দিছে তাত এতিয়া অলপ বাৰিষাই হৈছে যে বৰষুণো দিয়ে থাকে এইদিনৰ পিছত সিদিনা সেই গতিকে ইয়াৰ গাঁত খানোতে এইবিলাক পানী ওলালে দেখিছেনে পানী হৈয়ে আছে আৰু পানী শুকোৱাই নাই যিহেতু বাৰিষাও হৈ আছে অলপ চলপ আৰু এইফালে এতিয়া আশীৰ্বাদো লৈছে ইয়াৰ ঘৰৰ গৃহতে যিজনে খুটা পাতিছে তেওঁ তেওঁৰ পৰিবাৰ আৰু মাক ভকতজনে আশীৰ্বাদ দিছে যেন ভালে কৌশলে কামবিলাক হৈ যায় ইয়াৰ প্ৰাৰ্থনা আৰু সেৱা ভাগি ধৰি এটালে এটোৱাৰ পিছতেই ফালে এতিয়া ইয়াৰ যিজনৰ ঘৰ বনাইছে তেওঁ এয়া নাৰিকল এটা ভাঙিলে নাৰিকলটো ধুনীয়াকৈ একে ভাঙি ভাঙ খালে দেই আৰু এতিয়া এইফালে মাকে প্ৰথম মানে আধা আৰু ফুটা ফুটাত এয়া মছলা দিব দিছে প্ৰথম মাকৰ পৰা আৰম্ভণি কৰিলে আৰু এতিয়া ইয়াত যিজনৰ ঘৰ এয়া তেওঁ দিছে আৰু তাৰপিছত দিব তেওঁ ইয়াৰ পৰিবাৰে পৰিবাৰ এইফালে ৰখি আছে আৰু এতিয়াও লাহে লাহে ঘৰৰ সকলোবিলাকে দি যাব আৰু ইয়াৰ উপস্থিত থকাবিলাকেও দিব আৰু সকলোৱে দি পেলাই ইয়াৰ দিছিল দিবলৈ এতিয়া সকলোবিলাককে মানে ভিডিঅ' কৰি মানে কেমেৰা ভৰি ৰাখিলোঁ আৰু কোনে কোনে ইয়াৰ মছলা মানে খুটাত দিছে আৰু সকলোবিলাক আৰু এই পোৱালিকেইজনী দেখিছে ন এজনী মংচেং আৰু এই বাকী দুজনী ঘৰৰ তাহাঁতিকেইজনীও দিবৰ কাৰণে আহি ৰখি আছে তাহাঁতকো অকণ অকণ ফেলে দি দিয়াই দিছে দেই ঘৰৰ হয় তেওঁ ইয়াৰ ভাইকী হয় সকলোবিলাকে আৰু দিবৰ কাৰণে আৰু বাকী ৰাইজসকল ৰখি আছে সকলোকে দেখাই দিছোঁ আপোনালোকে চাই থাকোঁ যদি ভিডিঅ'টো চাই ভাল লাইক্ৰাইব কৰি দিব নাপ আৰু মোকো দিবলৈ কৈ আছে কাৰণ মই কেমেৰামেনটো সেই গতিকে মই একেবাৰে মানে তেওঁলোকে দি লোৱাৰ পিছতে দিম বুলি কৈছোঁ আৰু এইফালে এতিয়া ইয়াৰ হয় ঘৰৰ হয় ভতি আলু ফালে আমাৰ বেটা ৰখি আছে আৰু এতিয়া এইফালে মছলা দিব সেইফালে হোণ চেঙৰ মাক দেই সোণ চেঙাক সোণ চেঙৰ মাক আহিছে আৰু তাৰপিছতে আৰু মই দিম মুখফাল পৰিবেই আৰু এতিয়া আহিলোঁ ইয়াৰ মই দিবৰ কাৰণে দেই আশীৰ্বাদ দি আৰু ইয়াত দিলোঁ মছলা অকণমান যেন ভাল ধৰণে সকলো হৈ যায় ঘৰ বনোৱা কাম এই আজি খুটা মানে আধাৰিলৈ স্থাপন কৰিবলৈ অহা সকলোকে তুলি দিলোঁ দেই কোনেও যাতে নকয় আৰু যে মই থাকি গ'লোঁ বুলি মোৰ দৃষ্টিতাৰ সকলোকে তুলিলোঁ বুলি ভিডিঅ' কৰিলোঁ বুলি ভাবিলোঁ অ গা ধুইছে নাই ধুই কৈ থাকিলেহে গম পাব এয়া এতিয়া একেবাৰে লাষ্টত এয়া ভায়েকে দিব লৈছে দেই ধুনীয়াকৈ সেৱা আদি কৰি লৈছে আৰু এয়া খুতা আধাৰিলা স্থাপন কৰা হৈ গ'ল হোৱাৰ পিছত আৰু এইফালে এয়া প্ৰসাদ এইফালে দিবৰ কাৰণে ঠিক ঠাক কৰিছে প্ৰসাদ মানে তাতে সজাইছিলা হয় তাত যিহেতু বোকা নিচিনা যে সেই গতিকে ঘৰতে এয়া খাবৰ কাৰণে লৈ আহিলে আৰু ভাগ বিতৰণ কৰি আৰু আজিলৈ ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো চোৱাৰ বাবে সকলো লোকে ধন্যবাদ থাকিল সদায় কিবা যদি ভুল বান্ধি হয় আপোনালোকে আঙুলিয়াই দিবলৈ নাপাহৰিব হা